মুহূৰ্তত যুদ্ধৰ খবৰ লৈ আহিছো। কোনো পক্ষেই ইউক্ৰেইনে অস্ত্ৰ সম্বৰণ নকৰে। অদমনীয় ৰাছিয়াৰ সন্মুখত অস্ত্ৰ সম্বৰণ নকৰাৰ হুংকাৰ দিছে এইবাৰ ইউক্ৰেইনে। এই মুহূৰ্তত এই সন্দৰ্ভত খবৰ লৈ আহিছো সবিশেষভাৱে। কোনো পক্ষেই আত্মসমৰ্পণ নকৰে। ইউক্ৰেইনে অদমনীয় ৰাছিয়াৰ সন্মুখত অস্ত্ৰ সম্বৰণ কৰিবলৈ অস্বীকাৰ কৰিছে ইউক্ৰেইনে। অস্ত্ৰ সম্বৰণ কৰিবলৈ ইউক্ৰেইনক সময় নিৰ্ধাৰণ কৰি দিছিল ৰাছিয়াই। মস্কোৰ সময় অনুসৰি পুৱা 5 বজাৰ পূৰ্বে অস্ত্ৰ সম্বৰণ কৰিবলৈ সময় দিছিল ৰাছিয়াই। মাৰিঅ'পলত অস্ত্ৰ সম্বৰণ কৰিবলৈ ইউক্ৰেইন সেনাক নিৰ্দেশ দিছিল ৰুছ সেনাই, কিন্তু ৰাছিয়াই। কিন্তু তাৰ পাছত ৰাছিয়াৰ নিৰ্দেশৰ পাছতো ইউক্ৰেইনৰ উপ প্ৰধানমন্ত্ৰীৰ ভাষ্য অস্ত্ৰ সম্বৰণৰ কোনো প্ৰশ্নই নুঠে, এনে এটা মন্তব্য প্ৰদান কৰিছে ইউক্ৰেইনৰ উপ প্ৰধানমন্ত্ৰীয়ে। আমি এই মুহূৰ্তত এই সন্দৰ্ভত খবৰ লৈ আহিছো সম্পূৰ্ণকৈ যদি দৃশ্যাংশসমূহ দেখুৱাব পাৰোঁ। ৰাছিয়া ইউক্ৰেইনৰ মাজৰ যুদ্ধৰ পৰিৱেশ ক্ৰমাৎ ভয়াৱহ ৰূপলৈ পৰিণত হৈছে। আশংকা প্ৰকাশ কৰা হৈছে বা প্ৰকট হৈ উঠিছে যেন সমাগত তৃতীয় বিশ্ব যুদ্ধ। ইতিমধ্যে পৰিস্থিতি অধিক ভয়ংকৰ হৈ পৰিছে। প্ৰতিটো দিনে আমি প্ৰতিটো তথ্য আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ। তাৰ মাজতে এতিয়া সৰু ৰাষ্ট্ৰ হ'লেও ইউক্ৰেইনেও কিন্তু পিছহুঁহুকি যোৱা নাই। ৰুছ সেনাক প্ৰতিহত বা প্ৰতিৰোধ কৰিবৰ বাবে এতিয়া ইউক্ৰেইনৰ সেনায়ো উপৰ্যুৰ পৰি আক্ৰমণ কৰা পৰিলক্ষিত হৈছে, কাৰণ শত্ৰুক কেতিয়াও তেওঁলোকে প্ৰশ্ৰয় দিয়া নাই। আজিৰ দিনটোত এটা তথ্য আহি পৰিছে, ৰাছিয়াই যিহেতু ইউক্ৰেইনৰ সেনাক অস্ত্ৰ সম্বৰণ কৰিবলৈ নিৰ্দেশ দিছিল মাৰিঅ'পলত, কিন্তু ইউক্ৰেইনৰ উপ প্ৰধানমন্ত্ৰীয়ে ভাষ্য প্ৰদান কৰি কৈছে অস্ত্ৰ সম্বৰণৰ কোনো প্ৰশ্নই নুঠে। অহৰহভাৱে সৰু ৰাষ্ট্ৰ হ'লেও সামৰিক দিশত যথেষ্ট কিছু পিছপৰা হ'লেও, ৰাছিয়াতকৈ কিছু পিছপৰা হ'লেও ইউক্ৰেইনেও কিন্তু কোনো ক্ষেত্ৰতে ৰাছিয়াক বাধা দিয়াৰ ক্ষেত্ৰত পিছপৰি যোৱা নাই। কাৰণ ৰাছিয়াই যেনেকৈ যুদ্ধং দেহী ৰূপেৰে যুদ্ধত নামি পৰিছে, ইউক্ৰেইনেও প্ৰতিটো মুহূৰ্তত এনেধৰণে ৰাছিয়াক উচিত প্ৰত্যুত্তৰ দিছে। কিছু ক্ষেত্ৰত ৰাছিয়াও চিন্তাম্বিত হৈছে বা চিন্তাত পৰিছে, কিন্তু ইউক্ৰেইনেও পিছহুঁহুকি যোৱা নাই। ইউক্ৰেইনেও উচিত প্ৰত্যুত্তৰ দিছে ৰুছ সেনাক বা ৰাছিয়াক। ভ্লাডিমিৰ পুটিন আৰু ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেলেনস্কি, এই দুয়োৰে মাজৰ যি সংঘাত বা দুয়োৰে মাজৰ দুয়োখন দেশৰ যি সংঘাত, এতিয়া দুয়ো ৰাষ্ট্ৰপ্ৰধানেও কিন্তু পিছহুঁহুকি যোৱা নাই। এই ক্ষেত্ৰত তেওঁলোকে এতিয়া উপ প্ৰধানমন্ত্ৰী ইউক্ৰেইনৰ, তেওঁ মন্তব্য কৰিছে হয় ৰাছিয়াই তেওঁলোকক অস্ত্ৰ সম্বৰণ কৰিবলৈ কৈছে মাৰিঅ'পলত। মস্কোৰ সময় অনুসৰি আজি পুৱা 5 বজাৰ পূৰ্বে অস্ত্ৰ সম্বৰণ কৰিবলৈ সময় দিছিল, কিন্তু অস্ত্ৰ সম্বৰণ কৰাৰ কোনো প্ৰশ্নই নুঠে বুলি ইউক্ৰেইনৰ উপ প্ৰধানমন্ত্ৰীয়ে এইবাৰ মন্তব্য প্ৰদান কৰিছে। প্ৰথম দিনটোৰ পৰা যদি চাওঁ, একেৰাহে ৰাছিয়াই যেনেকৈ ইউক্ৰেইনৰ ওপৰত উপৰ্যুৰ পৰি এনেধৰণে আক্ৰমণ চলাইছে বা ধ্বংসলীলা ধ্বংসযজ্ঞ পাতিছে, ঠিক সেইদৰে ইউক্ৰেইনেও কিন্তু ৰাছিয়ান সৈন্যক বা ৰুছ সেনাক বাধা প্ৰদান কৰাৰ ক্ষেত্ৰত পিছহুঁহুকি যোৱা নাই। সামৰিক দিশত যথেষ্ট ৰাছিয়া আগবঢ়া, কিন্তু ইউক্ৰেইন হৈছে ৰাছিয়াত মহাশক্তিধৰ ৰাছিয়াতকৈ যথেষ্ট পিছপৰা সামৰিক ক্ষেত্ৰত। কিন্তু তৎসত্ত্বেও ৰাষ্ট্ৰপতি জেলেনস্কিয়ে সাহসী মন্তব্য বা বিভিন্ন ধৰণৰ আৱেগিক মন্তব্য প্ৰদান কৰিছে। তেওঁ কৈছে তেওঁ নিজৰ কৰ্মস্থলী বা নিজৰ যি ৰাজধানী তাতেই আছে, তেওঁ সেই ঠাইৰ পৰা পলায়ন কৰিছে বুলি একাংশই বিভিন্ন ধৰণৰ উৰা বাতৰি উলিয়াইছে বুলি কৈছিল। সেইসমূহক নিশ্চিত কৰি তেওঁ নিজৰ কাৰ্যালয়ৰ পৰা সামাজিক মাধ্যমত এটা ভিডিঅ' বহু ভিডিঅ' এৰি দিছে। সেইসমূহত তেওঁ কৈছে যে আমি নিজৰ কাৰ্যালয়ত থাকি নিজৰ কাৰ্যালয়ৰ পৰাই ৰাছিয়াক প্ৰত্যুত্তৰ জনাই আছো, উচিত প্ৰত্যুত্তৰ বুলি কৈছে। আৰু তেওঁলোকৰ ইউক্ৰেইনৰ নাগৰিক পৰ্যন্ত, মডেল পৰ্যন্ত, অভিনেতা অভিনেত্ৰী পৰ্যন্ত, শিল্পী পৰ্যন্ত, সাধাৰণ নাগৰিক এনেধৰণে ওলাই আহি ৰাছিয়াৰ বিৰুদ্ধে যুদ্ধত নামি পৰিছে। আৰু এয়াই হৈছে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতিগৰাকীৰ বাবে অধিক সাহস, আত্মবিশ্বাস অধিক বৃদ্ধি হৈছে এতিয়া জেলেনস্কিৰ।
যুদ্ধৰ পিছৰ চোৱা কি হ'ব পাৰে সেয়া সহজেই যেন অনুমেয় হৈ পৰিছে। এফালে আমেৰিকাই কৈছিল যে যদিও ৰুছ ৰাছিয়া বা পুটিন জয়ী হয় এই যুদ্ধত কিন্তু পৰিণাম ভয়াৱহ হ'ব, সেই ভয়াৱহ পৰিণাম কিন্তু ভুগিব লাগিব ৰাছিয়াই। ৰাছিয়া ইউক্ৰেইনৰ মাজৰ যুদ্ধই বিশ্বৰ বিভিন্ন প্ৰান্তৰ দেশক প্ৰভাৱান্বিত কৰিছে। আমাৰ দেশৰ বহুতো নাগৰিক তাত আবদ্ধ হৈ আছিল, সুকলমে আহি এতিয়া উপস্থিত হৈছে ভাৰতত বা আমাৰ ৰাজ্যৰো বহু শিক্ষাৰ্থী তাত উপস্থিত আছিল, সুকলমে উদ্ধাৰ কৰা হ'ল তেওঁলোকক। তাৰ মাজতে দুই ভাৰতীয় ছাত্ৰৰ মৃত্যু। এই ইয়াৰ লগতে কেৱল ভাৰতৰ মানুহেই যে তাত আছিল নহয়, অন্যান্য বহু বিদেশী নাগৰিকো তাত আছিল। সেয়া লাগিলে চাকৰি সংক্ৰান্ততেই হওক, সেয়া লাগিলে শিক্ষাৰ সংক্ৰান্ততেই হওক, সেয়া লাগিলে ভ্ৰমণ সংক্ৰান্ততেই হওক, সেয়া লাগিলে ব্যৱসায় সংক্ৰান্ততেই হওক, বিভিন্ন ক্ষেত্ৰত এনেধৰণে ইউক্ৰেইনলৈ বিশ্বৰ বিভিন্ন প্ৰান্তৰ লোকৰ আগমন হৈছিল। সেইসকল তাত আবদ্ধ হৈ আছিল, এতিয়া তেওঁলোকক উদ্ধাৰ কৰা হৈছে। কিন্তু ইউক্ৰেইনৰ বহু নাগৰিকে মৃত্যুমুখত পৰিছে, শিশু মহিলাসহ বহু লোক মৃত্যুমুখত পৰিছে। ইউক্ৰেইনৰ যি সন্ত্ৰাসবাদী সংগঠন, সেই সন্ত্ৰাসবাদী সংগঠনেও বোমা বিস্ফোৰণ কৰিছিলে আৰু তাৰ মাজতে তেতিয়াও সেই বোমা বিস্ফোৰণত শিশুসহ মহিলাৰ মৃত্যু হৈছিলে। আৰু এতিয়া ৰাছিয়াই দেখিছে যে ইউক্ৰেইনেও উচিত প্ৰত্যুত্তৰ দি আছে তেওঁলোকক। ৰুছ সেনাও এতিয়া পিছুহুকি নাই অহা, ইউক্ৰেইনৰ সেনাও পিছুহুকি যোৱা নাই, ইউক্ৰেইনৰ সেনাইও এতিয়া প্ৰত্যুত্তৰ দিছে ৰুছ সেনাক। প্ৰতিদিনে তেওঁলোকৰ মাজত অহৰহভাৱে যুদ্ধ চলি আছে, কোনো এটা ফৈদেই পিছুহুকি যোৱা নাই। অৰ্থাৎ এই মুহূৰ্তত এটা কথা ক'ব পাৰি বা প্ৰশ্ন উত্থাপন হৈছে, ৰাছিয়াই শংকিত হৈ এনেধৰণে বা ৰাছিয়াই কিহৰ বাবে এনেধৰণে অস্ত্ৰ সম্বৰণ কৰিবলৈ কৈছে ইউক্ৰেইনক? তেওঁলোকে শংকিত হৈছে নেকি সৰু ৰাষ্ট্ৰ হ'লেও ইউক্ৰেইনে এনেধৰণে উচিত প্ৰত্যুত্তৰ দিয়াক লৈ, বা তেওঁলোকে এনেকৈয়ে ইউক্ৰেইনৰ সমগ্ৰ ইউক্ৰেইনক তেওঁলোকে নিজৰ অধীনলৈ অনাৰ এয়া তেওঁলোকৰ অন্তিম পন্থা নেকি? বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন হৈছে। কিন্তু এই যি ৰাছিয়াই যি ইউক্ৰেইনক অস্ত্ৰ সম্বৰণ কৰিবলৈ কৈছিল, তেতিয়া এতিয়া সেই প্ৰস্তাৱ কিন্তু নস্যাত কৰিছে বা নাকচ কৰিছে, কোনো পৰ্যায়ে আত্মসমৰ্পণ নকৰে বুলি ইউক্ৰেইনৰ ফালৰ পৰা কোৱা হৈছে। অদমনীয় ৰাছিয়াৰ সন্মুখত অস্ত্ৰ সম্বৰণ কৰিবলৈ অস্বীকাৰ কৰিছে ইউক্ৰেইনে। ইউক্ৰেইনৰ প্ৰধানমন্ত্ৰীয়ে কৈছে অস্ত্ৰ সম্বৰণৰ কোনো প্ৰশ্নই নুঠে। আমি ফুল প্লেটত আকৌ দেখুৱাব বিচাৰিছো সবিশেষ খবৰ, কি হৈ আছে যুদ্ধৰ পৰিৱেশ, ৰাছিয়া ইউক্ৰেইনৰ মাজৰ পৰিৱেশ কি হৈ আছে, এতিয়া আমি আকৌ ফুল প্লেটৰ সহায়ত আমি আপোনালোকৰ জ্ঞাতাৰ্থে জনাব বিচাৰিম। কাৰণ প্ৰতিটো দিনে প্ৰতিটো মুহূৰ্তত আমি জনাই আছো যুদ্ধৰ খবৰ। কোনো পৰ্যায়ে আত্মসমৰ্পণ নকৰে ইউক্ৰেইনে, কোনো পৰ্যায়েই অদমনীয় ৰাছিয়াৰ সন্মুখত অস্ত্ৰ সম্বৰণ নকৰে ইউক্ৰেইনে। অস্ত্ৰ সম্বৰণ কৰিবলৈ সময় নিৰ্ধাৰণ কৰিছিল ৰাছিয়াই ইউক্ৰেইনক, কিন্তু সেয়া নস্যাত কৰিছে বা নাক সেয়া তেওঁলোকে মানি নলয় ইউক্ৰেইনে। মস্কৰ সময় অনুসৰি পুৱা 5 বজাৰ পূৰ্বে অস্ত্ৰ সম্বৰণ কৰিবলৈ সময় দিছিল ৰাছিয়াই। মাৰিঅপল চহৰত অস্ত্ৰ সম্বৰণ কৰিবলৈ নিৰ্দেশ দিছিল ইউক্ৰেইনৰ সেনাক। ৰাছিয়াৰ নিৰ্দেশৰ পাছতেই ইউক্ৰেইনৰ উপ প্ৰধানমন্ত্ৰীৰ সাহসী মন্তব্য, কৈছে অস্ত্ৰ সম্বৰণৰ কোনো প্ৰশ্নই নুঠে বুলি মন্তব্য এতিয়া ইউক্ৰেইনৰ উপ প্ৰধানমন্ত্ৰীৰ।